হঠাৎ দুধনৈত বানৰ সংহাৰ। হঠাৎ মেঘালয়ৰ পৰা নামি অহা পানীৰ ঢলে দুধনৈত চলালে সংহাৰ। মেঘালয়ৰ বাঢ়নী পানীয়ে দুধনৈত মথাউৰিৰ লগতে ছিঙিলে পকীপথ। মাটিয়াৰ নন্দেশ্বৰ, বামুণপাৰা, নন্দেশ্বৰ দৰংগিৰি পথৰ ওপৰেৰে পানী বাগৰাৰ লগতে কোবাল সোঁতে সহায় লৈ গ'ল এটা পকীপথ। বাঢ়নী পানীয়ে নন্দেশ্বৰ দৰংগিৰি পথত থকা কালভাৰ্ট উটুৱাই নিয়াৰ ফলত ব্যাহত হৈ পৰিছে, বিচ্ছিন্ন হৈ পৰিছে যাতায়াত ব্যৱস্থা, আৰু এই সমগ্ৰ পথছোৱাৰে যাতায়াত একেবাৰে ব্যাহত হৈ পৰিছে। বাঢ়নী পানীৰ কোবাল সোঁতাত উটি গ'ল কেইবাটাও পশুধন। এয়া আমি ৰাস্তাৰ মাজমজিয়াৰ দৃশ্য দেখুৱাইছোঁ। পানীৰ ঢলে কেনেধৰণে এটা ৰাস্তা দুচেও কৰিলে, এই দৃশ্যবোৰ দেখিলে আপোনালোকে অনুমান কৰিব পাৰিব কেনে এক ভয়ংকৰ পৰিস্থিতিৰ তাত উদ্ভৱ হৈছে। ৰাস্তাৰ দুয়োফালে মানুহ, এফালে একাংশ মানুহ, আনফালে আন একাংশ মানুহ। আন কেইবাটাও দৃশ্য দেখুৱাইছোঁ, বানত গৰু উটি গৈছে, কোনোমতেহে এই পশুধনৰ জীৱন ৰক্ষা কৰিছে। আনফালে মানুহৰ চোতালত পানী, এই পানীৰ মাজত ককবকাই আছে, এয়া পশুধন উটি যোৱাৰ দৃশ্য দেখুৱাইছোঁ। পশুধন উটুৱাই লৈ গৈছে এই বাঢ়নী পানীয়ে। পানীৰ কোবাল সোঁত আপোনালোকে বৰ্তমান টিভিৰ পৰ্দাত প্ৰত্যক্ষ কৰিছে। আজি বিয়লিৰ ভাগত এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হয় এই লোকসকলৰ মাজত। এয়া গৰুৰ পোৱালি, আৰু এই গৰুৰ পোৱালিকে ধৰি আন আন পশুধনবোৰো এনেধৰণে পানীয়ে উটুৱাই লৈ গ'ল। এইসকল মহিলা আৰু পুৰুষৰ মাজত চিঞৰ বাখৰ আৰু হাহাকাৰ অৱস্থাৰ এক পৰিৱেশ দেখিবলৈ পোৱা গৈছিল। নিজৰ জীৱনক তুচ্ছ জ্ঞান কৰিও পোহনীয়া জীৱ জন্তুক উদ্ধাৰত নামি পৰিল বানাক্ৰান্ত লোকসকল। মাত্ৰ আধা ঘণ্টাৰ ভিতৰতে প্লাবিত হৈ পৰিল কেইবাখনো গাঁৱৰ শতাধিক পৰিয়ালৰ বাসগৃহ। পলকতে বানে ভয়াৱহ ৰূপ ধাৰণ কৰাত ততাতৈয়াকৈ উদ্ধাৰ অভিযানত নামে আৰক্ষী তথা এছ ডি আৰ এফৰ দল। জলমগ্ন অঞ্চলত ৰাবাৰ বটৰ সহায়ত কেইবাটাও পৰিয়ালক উদ্ধাৰ কৰে এছ ডি আৰ এফ বাহিনীয়ে। মেঘালয়ত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত উফন্দি উঠিছে সীমান্তৱৰ্তী নৈসমূহ। অৱশ্যে বৰ্তমান কিছু হ্ৰাস পাইছে জলস্তৰ, কিন্তু পথ এনেধৰণে উটুৱাই লৈ গ'ল। পথৰ এটা অংশ মাজমজিয়াত পানীয়ে এই পথটো খহাই লৈ গ'ল। এতিয়া এই পথেদি কোনো লোক অহা যোৱা কৰিব নোৱাৰে। পানীৰ কোবাল সোঁত এই পানীত ধৰি থবলৈ সকলোৱে ভয় কৰিছে। এতিয়া পাৰাপাৰ হ'ব পৰা নাই, সংযোগ বিচ্ছিন্ন হৈ পৰিছে। নিশাৰ ভাগতো এক ভয়ংকৰ পৰিস্থিতি তাত। আমাৰ সতীৰ্থ সাংবাদিকক আমি যোগাযোগ কৰিম কিছু সময়ৰ পাছতেই। নিশাৰ ভাগত কেনে পৰিস্থিতি সেই বিষয়ে আমি বুজ ল'বলৈ চেষ্টা কৰিম। এনেকৈ কাৰোবাৰ পৰা পানী নামি আহি মানে মোটামুটি 80% মানুহৰ ঘৰত পানী সোমাইছে। লগতে ৰাস্তাটো ছিঙি গ'ল। এনেকৈ মাথাউৰি ইমান দিনে তিক্ত অৱস্থাতে আছিলে। বিভাগীয় মানুহে যদিও বাৰম্বাৰ আমি অভিযোগ দিয়া হৈছিল, তাৰপিছত আজিলৈকে কিন্তু কোনো মাথাউৰি তাৰ মানে কাম নকৰিলে বিভাগীয় মানুহে। তাৰ ফলত আজি এনেকুৱা অৱস্থা হ'ল। কিন্তু এই মথাউৰি ছিঙাৰ ফলত যিখিনি মানে ক্ষতি হ'ল, বিৰাট ক্ষতি হ'ল আৰু এই অঞ্চলৰ মানে মানুহখিনিয়ে। অলপ সময়তে মানে বাঢ়নী পানী বাঢ়ি গ'লতো, গতিকে মানুহে উদ্ধাৰ মানে কৰিব নোৱাৰিলে, বহুত সা সম্পত্তি নষ্ট হৈছে। নদীৰ পাৰত যিমান আছিল এই চাইডটো গোটেই ডুবিছে, নিশাৰ ভাগৰ পৰিস্থিতিৰ বিষয়ে জানিব বিচাৰিছো। নিশ্চয়কৈ বাঞ্জল, এই মুহূৰ্তত যদি মই খবৰ কওঁ নন্দেশ্বৰ বামুণপাৰা মাটিয়া অঞ্চলত, তেতিয়াহ'লে ক'ব লাগিব বিয়লিৰ ভাগতকে কিছু পৰিমাণে পানীৰ যি জলস্তৰ, এই জলস্তৰ কিছু পৰিমাণে কমিছে। দুধনৈ নৈৰ জলস্তৰ কমিছে আৰু পানীৰ পৰিমাণো কিছু কমা দেখিবলৈ পোৱা গৈছে। কিন্তু কমাৰ কাৰণে এইটো কথা নহয় যে মানুহৰ বাসগৃহৰ পৰা পানী কমিছে, সেইটো কথা নহয়। মানুহৰ বাসগৃহত এতিয়া একাটো এককাললৈকে পানী আছে। নন্দেশ্বৰ দৰংগীৰ যিটো পথ, সেই পথৰ ওপৰেৰে প্ৰায় 500-600 মিটাৰ দূৰত্বত পথৰ ওপৰেৰে পানী বাগৰি আছে। বামুণপাৰা অঞ্চলত মথাউৰি ছিঙি পেলাই যি পানী সোমাইছিলে, সেই পানীৰে ইতিমধ্যে গড়কাপ্তানী পাতটো খহাই লৈ যোৱা হৈছে, এটা কালভাৰ উটুৱাই লৈ যোৱা হৈছে। যাৰ ফলত এই মুহূৰ্তলৈকে দৰংগিৰি আৰু নন্দেশ্বৰ সংযোগে যিটো পথ আছে, সেই পথাৰে এতিয়া যাতায়াত ব্যৱহাৰ কৰিছে। এইখিনি মুহূৰ্ততে এটা কথা মই ক'ব বিচাৰিম প্ৰাঞ্জল, যিটো কথা হৈছে যে প্ৰায় 2-2.5 বজাত আচলতে মেঘালয়ৰ পৰা ধাৰাসাৰ, মেঘালয়ত যিহেতু ধাৰাসাৰ বৰষুণ হৈ আছিলে, অসমতো গোৱালপাৰা জিলাতো যোৱা নিশাৰে পৰা বৰষুণ হৈ আছিলে। আৰু সেই বৰষুণৰ ফলতে আচলতে যি ঢল পানী নামি আহিছিলে দুধনৈ নৈৰে, মেঘালয়ৰ পৰা ঢল পানী নামি আহিছিলে, আৰু সেই ঢল পানীয়ে
বামুনপাৰা অঞ্চলত তিনিটাকৈ অংশত যি মঠাউৰি আছিলে সেই মঠাউৰি ভাঙি পেলাইছিলে, হুৰাহুৰি পানী সোমাই গৈছিলে আৰু নিমিষতে যিহেতু পানী সোমাই গৈছিলে সমগ্ৰ অঞ্চলত, গতিকে লোকে আচলতে যিসকল লোক আছিলে, যিসকল স্থানীয় লোক আছিলে, গাঁওবাসী আছিলে, কোনেও আচলতে ঘৰৰ ভিতৰৰ বস্তুখিনি আচলতে চাম্বলিব পৰা নাছিলে, তাৰ পৰা উলিয়াব পৰা নাছিলে, উদ্ধাৰ কৰিব পৰা নাছিলে, অকল নিজৰ জীৱনটো লগত লৈ পেলাই তাৰ পৰা পলায়নৰ চেষ্টা কৰিছিলে বা একাংশ পলায়নৰ চেষ্টা কৰিছিলে বা সক্ষম হৈছিলে পলায়ন তাৰ পৰা উদ্ধাৰ ওলাই আহিব কাৰণে। কিন্তু এটা কথা মই কব বিচাৰিম যে ভিজুৱেলছ ইতিমধ্যে নিউজ এইটিন অসমৰ দৰ্শকসকলে দেখিছে কি ধৰণে পশুধন গৰু কেইবাটাও উটি গৈছিলে, আনকি মানুহো উটি গৈছিলে, কাৰণ নিমিষতে সেই পানী নামি আহিছিলে আৰু তাৰ পৰা পৰিত্ৰাণ পোৱাৰ কাৰণে লোকসকলে ঘৰৰ পৰা ওলাই আহিছিলে, ওখ স্থানলৈ ওলাই আহিছিলে। আৰু তাৰ পিছতে যিহেতু যি জলস্তৰ বৃদ্ধি হৈছিলে বা ধাৰ যথেষ্ট বহুত আছিলে তাৰ কাৰণে লোক এজন উটি গৈছিলে, তাৰে ভিজুৱেলছ ইতিমধ্যে দৰ্শকসকলে দেখিছে পশুধন উটি গৈছিলে। নিশ্চয় দৃশ্যবোৰ আমি দেখি আছো, কিন্তু লগতে আন একাংশ লোকৰ ভাষ্যও আছে। অৰূপ আপুনি লাইনত থাকক, আমি সেই ভাষ্য শুনাই লৈছো। আমি কেতিয়াও কাহানিও নেদেখা ঘটনা এটা ঘটিল নন্দেশ্বৰত প্ৰথমবাৰৰ কাৰণে, আৰু কিয় হ'ল কিয় নহ'ল আচলতে সঁচা কথা ক'ব গ'লে মঠাউৰি, প্ৰথম কথা মঠাউৰি, দ্বিতীয় কথা নন্দেশ্বৰ, আপুনি যি কথাটো ক'লে নন্দেশ্বৰ দৰংগিৰি পথৰ যিটো সংযোগী পথ সেই পথৰ আগত দলং আছিলে কেইখনমান, দলংকেইটা ভাঙি দিয়া হ'ল, কালভাৰ্ট দিলে, কিন্তু কালভাৰ্টকেইটাও যথেষ্ট সৰু, যাৰ কাৰণে যদি কিবা কাৰণ নৈ উপচি পানী আহিও পৰে পানী ওলাই যাব নোৱাৰে, বিভিন্ন কাৰণৰ কাৰণে আমি দেখিছোঁ এতিয়া মানে আমি জনমগ্ন, এতিয়া কি কৰোঁ হাহাকাৰ অৱস্থা, আৰু খৰাল হ'ল, ডুবি গ'ল, ঘৰৰ বহুত আচবাব নষ্ট হ'ল, বহুত বহুত কাহানিও নেদেখা পৰিস্থিতি দেখিলে। অৰূপ, তেওঁলোকে কালভাৰ্ট সৰু, মথাউৰিৰ কথা কৈছে, মুঠতে কি কি কাৰণ হ'ব পাৰে গোটেইখিনি বিৱৰণী দিছে। নিশ্চয়কৈ পাঞ্জল, মই সেই কথা উল্লেখ কৰিব বিচাৰিম, দুধনৈ নৈৰ যিটো দক্ষিণ পাৰত থকা মথাউৰি, সেই মথাউৰিটো নিৰ্মাণ হ'ল আৰু ইয়াৰ পূৰ্বে যিকেইটা বানপানী হৈছিলে বা যি ঢলপানী হৈছিলে সেয়া দক্ষিণ পাৰৰ মথাউৰি ভাঙি পেলাই বানপানী বা ঢলপানী হৈছিলে। আৰু কিছুদিন পূৰ্বে প্ৰায় ডেৰৰ পৰা দুই মাহ পূৰ্বে জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াই আহি ইয়াত উপস্থিত হৈছিলে, সেই গোটেই মথাউৰিখিনি পৰিদৰ্শন কৰিছিলে আৰু যিখিনি নিৰ্মাণ কৰা মথাউৰি সেইখিনি পৰিদৰ্শন কৰিছিলে, আন যিখিনি মথাউৰি নিৰ্মাণ কৰা হোৱা নাছিলে সেইখিনিও কিন্তু পৰিদৰ্শন কৰি জলসম্পদ বিভাগক নিৰ্দেশ প্ৰদান কৰিছিলে যাতে মথাউৰি ভাঙিব নোৱাৰে, য'ত দুৰ্বল আছে তাত কিছু মেৰামতি কৰাৰ কাৰণে নিৰ্দেশ প্ৰদান কৰিছিলে। কিন্তু জলসম্পদ বিভাগে, গোৱালপাৰা জিলা জলসম্পদ বিভাগে সেই দুৰ্বল মথাউৰিখিনি কিন্তু নিৰ্মাণ নকৰিলে, মেৰামতি নকৰিলে, আৰু যাৰ ফলত আচলতে যিটো উত্তৰ পাৰৰ যিটো অংশ আছিলে, দুধনৈৰ উত্তৰ পাৰৰ যিটো অংশ আছিলে সেই অংশত তিনিটা স্থানত মথাউৰি ভাঙিছে আৰু তিনিটা অংশত মথাউৰি ভাঙিয়ে আচলতে এই অৱৰ্ণনীয় পৰিৱেশৰ সৃষ্টি হৈছে, য'ত কাহানিও বানপানী হোৱা নাছিলে, য'ত কাহানিও আচলতে পানী উঠা নাছিলে, সেইবোৰ অঞ্চলত পানী উঠিছে, সেইবোৰ ঘৰত পানী উঠিছিলে, আনকি পানী উঠাই নহয় একঁকাল এবুকুলৈকে পানী উঠিছে পাঞ্জল, ঘৰৰ একো একো সামগ্ৰী আচলতে বচাব নোৱাৰিলে সেইসকল লোকে, অৱৰ্ণনীয় এক পৰিৱেশ আৰু দুৰ্ভাগ্যৰে ভৰা এইসকল লোকৰ তাত জীৱন, কাৰণ তেওঁলোকে নিজে কৈছে কাহানিও নেদেখা এক পৰিৱেশৰ আজি তেওঁলোক সন্মুখীন হ'ল। ধন্যবাদ অৰূপ নাথ, আমি পৰৱৰ্তী সময়ত আকৌ যোগাযোগ কৰিম। আগবাঢ়িছো আন খবৰৰ মাজলৈ। ঢেকিয়াজুলিৰ বৰচলাত আছামী ধৰিবলৈ যোৱা আৰক্ষীক আক্ৰমণ কৰা হ'ল, ধৰ্মীয় সংখ্যালঘু লোকৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ, কৰ্তব্যত বাধা প্ৰদান প্ৰায় 35 জনীয়া দল এটাৰ। বৰচলাৰ ফটাশিমলু গাঁৱত সংঘটিত হয় এই ঘটনা, আৰক্ষীক আক্ৰমণ কৰা 8 জনক গ্ৰেপ্তাৰ কৰা হৈছে, লোককেইজনৰ আক্ৰমণত কথম্পি প্ৰাণৰক্ষা আৰক্ষীৰ দলৰ। ঘটনা সন্দৰ্ভত ঢেকিয়াজুলি আৰক্ষীয়ে ৰুজু কৰিছে গোচৰ। ঢেকিয়াজুলিৰ বৰচলাত আছামী ধৰিবলৈ যোৱা আৰক্ষীক আক্ৰমণৰ এই ঘটনা, ধৰ্মীয় সংখ্যালঘু লোকৰ বিৰুদ্ধে আক্ৰমণৰ গুৰুতৰ অভিযোগ, কৰ্তব্যত বাধা প্ৰদান প্ৰায় 35 জনীয়া দলৰ। বৰচলাৰ ফটাশিমলু গাঁৱত এই ঘটনা সংঘটিত হয়, আৰক্ষীক আক্ৰমণ কৰা 8 জনক গ্ৰেপ্তাৰ কৰা হৈছে, কিন্তু এতিয়াও বহুজন পলাতক, লোককেইজনৰ আক্ৰমণত কথম্পিহে প্ৰাণৰক্ষা পৰিছে আৰক্ষীৰ দলটোৰ। ঢেকিয়াজুলি আৰক্ষীয়ে এটা গোচৰ ইতিমধ্যে ৰুজু কৰিছে। আজি পুলিচে নিরাপত্তা নহয়েছে বাংলাদেশী মেয়াকাটার কারণে, যি দিন রাতে আমার পুলিশে রক্ষা দিয়ে আছে, এই বাংলাদেশী মেয়াকাটা কবা চাইছো বিজেপি সরকারের দিনত কঠোরতে ইহতক দমন করক, নলে আজি আমার নিচিনা মানুষ কি হবো রাস্তা ঘাটে হলে তো ডাইরেক্ট মারি দিব, যত পুলিশের দেশ জুড়বেন যাতে পুলিশক রক্ষা মারপিট করব, আৰু সাধাৰণ মানুহ তো কি কৰিব, আজি চৰ এঞ্চলত মানুহ যাব নোৱাৰা হৈছে, ইহঁতে ডাও সোঁতৰ বন্দুক পিষ্টল চিষ্টল চবেৰে জিহাদ আড্ডা হৈ গৈছে চৰ অঞ্চলত, আজি মানুহে চৰ অঞ্চলত খেতি হৈছে, কোনো খেতি হোৱা নাই। সন্মানীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ক'ব চাইছোঁ, এই বাংলাদেশী মূলৰ মেয়াৰ বাদৰ কঠোৰতে দমন কৰক, ইহঁতক তেনেকুৱা আক্ৰমণ কৰিছে ইহঁতক প্ৰত্যাগম দিয়ক। ভয়ংকৰ কথা কৈছে এই ব্যক্তিগৰাকীয়ে। আমাৰ সতীৰ্থ সংবাদী হৰেণ ভূমিছ আছে ফুল লাইনত। হৰেণ, আৰু কি কি তথ্য আছে আপোনাৰ লগত?
প্রাঞ্জল, যে রফিকুল ইসলাম নামের এগারী এরেস্ট ওয়ারেন্ট আছিল তেখেতর বিরুদ্ধে তেখেতর ঘর বরচলার ফটা শিমলু আর আরক্ষী যেহেতু এরেস্ট ওয়ারেন্ট ওলাইছিল আর গ্রেপ্তার করবলে আরক্ষী উপস্থিত হয়েছিল 2 আগস্টর পুয়তি নিশা। আর ইয়ার পিছতেই এক উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। রফিকুলর ঘরত একাংশ লোক আরক্ষীর যে বরচলা আরক্ষী চকীর উপ পরিদর্শক প্রিয়ঙ্কা বুড়া বরগোহাঁর যে নেতৃত্ব যা আরক্ষীর দলটুক ঘেরাও করে আর আক্রমণ করে এই 35 জনীয় যে দলটে। ইয়ার পিছতে আরক্ষী আসলে সেই স্থানত কথমন্ত্রী নিজকে রক্ষা করবলে সক্ষম হয়। আর এই ঘটনা সন্দর্ভত ইতিমধ্যে 8 গৰাকী দুজন পুরুষ আর বাকি মহিলা মুঠ 8 গৰাকী লোকক আরক্ষীয়ে গ্রেপ্তার করবলে সক্ষম হয়েছে। আর আরক্ষীয়ে জানিব দিয়া মতে 35 গৰাকী লোক এই ঘটনা জড়িত হয়েছে আর তেওঁলোকর নাম আরক্ষীয়ে ইতিমধ্যে চিনাক্ত করেছে আর তেওঁলোকক অভিযান আরম্ভ করেছে তেওঁলোকক গ্রেপ্তার করবলে। প্রাঞ্জল, ধন্যবাদ হরেন এই তথ্যের বাবে। আকো অগ্নিগড় ভাব বাংলাদেশ। জামাত ই ইসলামিক নিষিদ্ধ ঘোষণার পিছতে পুনৰ রক্তাক্ত বাংলাদেশ। প্রধানমন্ত্রী শেখ হাসিনার পদত্যাগ আর নিহত সকলের ন্যায়ের দাবিতে বাংলাদেশত উত্তাল প্রতিবাদ। ঢাকাকে ধরে কেইবাটাও অঞ্চলত উলিওয়া হয় বিশাল প্রতিবাদী সমদল। প্রতিবাদের মাজতে নিরাপত্তারক্ষীরে খন্ড যুদ্ধত লিপ্ত হয় প্রতিবাদকারী। পরিস্থিতি নিয়ন্ত্রণের লাঠি চালনার গুলি চালনা করবলে বাধ্য হয় নিরাপত্তারক্ষী। প্রতিবাদী হিংসাত 6 জন লোকের মৃত্যু হওয়ার বিপরীতে আহত হয়েছে কেইবাজনও। ক্ষুব্ধ প্রতিবাদকারী ঘেরাও করে আরক্ষী থানা, লণ্ডভণ্ড করে বহুখিনি রাজহুয়া সম্পত্তি, কেবাখনো বাহনও ভাঙি লণ্ডভণ্ড করে প্রতিবাদী শিক্ষার্থীসকলে। প্রতিবাদী শিক্ষার্থীসকলে সতীর্থর মৃতদেহ লো সাব্যস্ত করে প্রতিবাদ। রাজধানী ঢাকাত প্রায় 2000 প্রতিবাদকারী পরিবেশ উত্তাল করে তোলে। উল্লেখযোগ্য যে বাংলাদেশের প্রধানমন্ত্রী শেখ হাসিনায় প্রতিবাদী শিক্ষার্থীসকলক আলোচনাত মিলিত হওয়ার বাবে আমন্ত্রণ জানাইছিল তেওঁর সরকারি বাসভবনলৈ। সংঘর্ষর পরিবর্তে তেওঁ শিক্ষার্থীসকলের কথা শুনবলৈ আগ্রহ প্রকাশ করে, কিন্তু প্রধানমন্ত্রীগীর আহ্বানক নস্যাত করে শিক্ষার্থীসকলে। দেশখনের 64খন জেলাত প্রতিবাদ তুঙ্গত করেছে ছাত্র ছাত্রীসকলে। এয়া তিনিটা দৃশ্য আমি দেখাইছো আপনাদের। এক অরাজকময় অবস্থা এটা বাংলাদেশত। প্রতি মুহূর্ততে বাংলাদেশত এক ভয়ঙ্কর অবস্থার সম্মুখীন হয়েছে বিভিন্নজন ছাত্র বিক্ষোভের ফলত তাত অচলাবস্থায় বিরাজ করেছে। ইয়া প্রতিবাদকারী সকলক দেখাইছো, ওলাই আহিছে তেওঁলোক আর ঠায় ঠায় প্রতিবাদী কার্যসূচী ব্যাপক রূপত গড়ি তুলিছে। জামাত ই ইসলামিক নিষিদ্ধ ঘোষণার পিছতেই পুনৰ রক্তাক্ত হয়ে পড়েছে বাংলাদেশ। প্রধানমন্ত্রী শেখ হাসিনার পদত্যাগ আর নিহত সকলের ন্যায়ের দাবিতে বাংলাদেশত এনেদরে উত্তাল প্রতিবাদ সাব্যস্ত করা হয়েছে। ঢাকাকে ধরে কেইবাটাও অঞ্চলত বিশাল প্রতিবাদী সমদল বাহির করা হয়। ঠায় ঠায় বিভিন্নজনে নেতৃত্ব লো এই প্রতিবাদী সমদলত অংশগ্রহণ করে। প্রতিবাদের মাজতে নিরাপত্তারক্ষীরে খন্ড যুদ্ধত লিপ্ত হয় একাংশ প্রতিবাদকারী। আনকি পরিস্থিতি নিয়ন্ত্রণের বাবে লাঠি চালনার গুলি চালনা করবলে বাধ্য হয় নিরাপত্তারক্ষীয়ে। এই প্রতিবাদী হিংসাত 6 জন লোকের মৃত্যু হওয়ার বিপরীতে আহত হয়েছে কেইবাজনও। ক্ষুব্ধ প্রতিবাদকারী ঘেরাও করে আরক্ষী থানা, লণ্ডভণ্ড করে বহুখিনি রাজহুয়া সম্পত্তি, কেইবাখনো বাহনও ভাঙি লণ্ডভণ্ড করে প্রতিবাদকারীসকলে। এই সকল সকল প্রতিবাদী শিক্ষার্থী আর এই সকল প্রতিবাদী শিক্ষার্থীয়ে ধারাবাহিকভাবে অভিযান অব্যাহত রাখিছে, এই প্রতিবাদ অব্যাহত রাখিছে, কারণ তেওঁলোকৰ কথা সরকারে শুনা নাই। বিপরীতে তেওঁলোকক নিষিদ্ধ করা হয়েছে। নিষিদ্ধ করার পাছত অধিক রক্তাক্ত হয়েছে বাংলাদেশ। পুনৰ 6 জনকৈ শিক্ষার্থীর মৃত্যু হয়েছে। এই প্রতিবাদ ইমানতে যে স্তব্ধ হব সেয়া মনে কোৱা নাই বিভিন্নজনের। বহুতে কৈছে যে এই প্রতিবাদ অধিক জঙ্গি হওয়ার আশঙ্কা আছে। টিয়কর মেলেং চাহ বাগিচাত ফুটিল গেস পরিবাহী পাইপ। মেলেং চাহ বাগিচার ফ্যাক্টরি সংযোগী আছিল পাইপডাল। বিদ্যুতের খুঁটা পুতিবলে গাত খান্দুতে সংঘটিত হয় এই ঘটনা। পাইপ ফাটি যাওয়া অংশরে নির্গমন হয়ে আছে গ্যাস। ঘটনাস্থলীত উপস্থিত অগ্নিনির্বাপক বাহিনী আর আরক্ষী। এই মুহূর্তটো তাত নির্গমন হয়ে আছে গ্যাস। টিয়কর মেলেং বাগিচাত এই গ্যাস পরিবাহী পাইপ ফুটার ফলতেই কিছু হাহাকার অবস্থা।
মেলেং চাহ বাগিচাৰ ফেক্টৰী সংযোগী আছিল পাইপডাল বিদ্যুতৰ খুঁটা পুতিবলৈ গাঁত খান্দোতেই সংঘটিত হয় এই ঘটনাটো পাইপৰ ফাটি যোৱা অংশৰে এতিয়াও নিৰ্গমন হৈ আছে গেছ ঘটনাস্থলীত উপস্থিত হৈ অগ্নিনিৰ্বাপক বাহিনী আৰক্ষীয়ে বৰ্তমান তদাৰক কৰি আছে কেনেধৰণে গেছৰ এই নিৰ্গমন বন্ধ কৰিব পাৰি কেনেধৰণে এই সমগ্ৰ অঞ্চলটোক সুৰক্ষা দিব পাৰি তাৰে চিন্তা বিবেচনা কৰি আছে প্ৰায় পাঁচটামান বজাত হৈছে ঘটনাটো আমি আমিতো নাজানো তলত কি আছে ধৰক আমি গাঁত খান্দি আছিলোঁ আমি এ পি ডি চিলৰ কাম কৰি আছিলোঁ ইয়াতে কণ্ট্ৰল ৰুম এটা হৈছে এইটো মানে বাগান ফিডাৰৰ কাৰণে মানে লাইন পোষ্ট পুতি থকা হৈছিলে তাৰপৰা তলত পুৰুষকৈ লাগি গ'ল তলত আছিলে পাইপটো তাৰপৰা গেছ ওপৰলৈ গেছ যেতিয়া ওলাইছে আমি তেতিয়াহে গম পাওঁ তাৰমানে ওপৰলৈ যেতিয়া গেছটো ভৰভৰকৈ ওলাই আহিছে তেতিয়া আমি গাড়ী ষ্টাৰ্ট বন্ধ কৰি মানে তাতে ৰাখি পেলাই আমি মানুহকেইটা আঁতৰি দিছোঁ আৰু এইটো আপোনাৰ বাগানৰ ফেক্টৰীলৈ আনিছে বুলি জনাইছে আমাক মেনেজাৰে ফেক্টৰীলৈ কিবা ক্ৰুড গেছ নে কি বুলি কয় ক্ৰুড অইল হয় হয় ক্ৰুড অইল এইটো তালৈ আনিছিলে বোলে এইটো তাৰে পাই ফাটিলে মহানগৰীৰ অসম মেঘালয় সীমান্তত পুনৰ উত্তেজনা অসমৰ ভূমিত থকা লোকৰ ঘৰত খাচী দুৰ্বৃত্তৰ আক্ৰমণ নুৰুল ইছলাম নামৰ লোকজনৰ বাসগৃহত এই আক্ৰমণৰ ঘটনা খাচী দুৰ্বৃত্তৰ আক্ৰমণত আহত নুৰুল ইছলামৰ পুত্ৰ সন্তান দহ বাৰজনীয়া দুৰ্বৃত্ত দলে চলাইছিল আক্ৰমণ এই ঘটনাক কেন্দ্ৰ কৰি সীমান্তৱৰ্তী বৰপথাৰত উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰে ঘটনাস্থলীত উপস্থিত হয় অসম আৰু মেঘালয় আৰক্ষীৰ দল মেঘালয় আৰক্ষীৰ সন্মুখতে অসম আৰক্ষীৰ বিষয়ে তৰ্ক যুদ্ধত লিপ্ত হয় মেঘালয়ৰ মহিলাই যদি মহানগৰীৰ ৰাজপথত দুৰ্বাদল কাজিয়াৰ মাজতে অঘটন এজনক খেদি যাওঁতে গাড়ীৰ খুন্দাত প্ৰাণ গ'ল তৃতীয় লিংগৰ এজন ব্যক্তিৰ হিট এণ্ড ৰাণৰ আন এক ঘটনাই প্ৰাণ কাঢ়ি নিলে চাকৰি সূত্ৰে গুৱাহাটীত থকা ঝাৰখণ্ডৰ এজন লোকৰ নিশাৰ মহানগৰীত কুৱাপাতিত আছিল সকলোৱে আৰু তাৰ মাজতে সংঘটিত হৈছিল এই স্থানতে অঘটন মায়াবী মহানগৰীত অমানৱীয় ঘটনা হিট এণ্ড ৰাণৰ দুটা ঘটনাত দুজনৰ মৃত্যু পুতি নিশা মহানগৰীৰ ৰাজপথত দুৰ্বাদল কাজিয়া ৰুক্মিণী গাঁৱত খেদা খেদি ডিভাইডাৰ পাৰ হৈ পলাব খোজাজনক খেদি যাওঁতেই গাড়ীয়ে মহতিয়াই নিলে তৃতীয় লিংগৰ লোকজনক ৰুক্মিণী গাঁৱৰ ৰাজপথত কাজিয়া কৰি থকা আন এজনৰ মোবাইলত বন্দী হ'ল তৃতীয় লিংগৰ সতীৰ্থৰ মৃত্যুৰ কৰুণ দৃশ্য এদল যুৱক যুৱতীয়ে খেদিছিল আনজনক আৰু তাৰ পিছতে পথ যেতিয়া অতিক্ৰম হৈছিলে তেনে অৱস্থাতে এই স্থানত সংঘটিত হৈছিল অঘটন
পুৱা 4 বজাত দলটোৰ চিঞৰ বাখৰৰ শব্দ শুনাৰ পাছতো অঘটনৰ আশংকাত ঘৰৰ পৰা ওলাই অহাৰ সাহস কৰিব নোৱাৰিলে এই লোকজনে। কেইজনমান ল'ৰা ছোৱালী আছিল অনুমান কৰিব পাৰি? বহুত আছিলে, বহুত আছিলে, তথাপি তথাপি এনেকে কেনেকে হেৰি কৰিম আৰু, তথাপি 4-5 জন 6 জন বেছি আছিলে, 20-30 জনমান আছিলে। একেটা পথৰে কিছু দূৰত মৰ্ণিং ৱাক কৰিবলৈ আহোঁতে হিট এণ্ড ৰাণৰ বলি হ'ল ঝাৰখণ্ডৰ সুজিত ৰয়। গুৱাহাটীৰ এয়াৰটেলৰ কাৰ্যালয়ত কাম কৰি থকা সুজিত ৰয়ক খুন্দিয়াই পলাই গৈছিল ML02AE8966 নম্বৰৰ ট্ৰেইলাৰখন। কিন্তু 6 মাইল উড়ন সেতুৰ তলৰ CCTVৰ দৃশ্যৰ আধাৰত দিছপুৰ আৰক্ষীয়ে ট্ৰেইলাৰখন জব্দ কৰি গ্ৰেপ্তাৰ কৰিলে চালকক। বশিষ্ঠৰ পৰা উৎপল হালৰ সহযোগত বীৰিঞ্চি কুমাৰ ডেকা আৰু বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ছুপাৰ প্ৰাইমত এইখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ। এইটো মাই থান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong money. Might and steel.